স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকলৈ সকলোৰে এটা প্ৰিয় ৰেচিপিটো হৈছে চলে ৰেচিপি। অসমত যিহেতু ইয়াক কাবেলি বুট বুলিও কোৱা হয়, গতিকে এই ৰেচিপিটো কেনেদৰে বনালোঁ তাৰ ভিডিঅ'টো চাওঁ। এয়া মই কাবেলি বুট লৈ লৈছোঁ। কাবেলি বুটখিনি ৰাতি তিয়াই থৈছিলোঁ। লগতে এয়া লৈ লৈছোঁ মই আপোনাৰ তেজপাত, ইলাইচি, লং, ডালচেনি, জলকীয়া, লগতে আদা এডোখৰ, নহৰু দুফুটা, বিলাহী অলপমান কাটি লৈছোঁ। এয়া মই অলপমান চাহপানী লৈ লৈছোঁ, গৰম পানীত মানে চাহপাত দি পেলাই চাকি লৈছোঁ। আৰু পিঁয়াজ লৈ লৈছোঁ এফালে, আৰু এফালে মই আপোনাৰ ড্ৰাই মছলা লৈ লৈছোঁ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, হালধি, গৰম মছলা, চাবুট জিৰা, ধনিয়া। কুকাৰ এটা লৈ লৈছোঁ। কুকাৰটোত মই এতিয়া কাবেলি বুটখিনি দি দিম। এতিয়া তেজপাত আৰু যিখিনি লৈছিলোঁ, লং, ইলাইচি, ডালচেনি, গোটেইখিনি ইয়াত দি দিম। এতিয়া চাহপানীখিনি দি দিম। এতিয়া পানী দি দিম। পানীখিনি কাবেলি বুটখিনি ডুব যোৱাকৈ দিম। লগতে ইয়াতে নিমখ আধা চামুচ দি দিম। কুকাৰটো বন্ধ কৰি দিম। গেছটো অন কৰি চিটি 4টা আহিবলৈ দিম। চিটি 4টা অহালৈকে আমি মছলাখিনি মিক্সাৰত পিচি ল'ম। মিক্সাৰ জাৰ লৈ লৈছোঁ। ইয়াত এতিয়া বিলাহীখিনি দি দিম। লগতে নহৰু, আদা, জলকীয়া, পিঁয়াজ গোটেইখিনি মিক্সাৰত পিচি ল'ম। মছলাখিনি মিক্সাৰত পিচি হৈ গ'ল। গেছটো অন কৰি ল'ম। তেল অলপমান দি দিম। জিৰা, ধনিয়া পাউডাৰ আধা চামুচ, জিৰা পাউডাৰ আধা চামুচ, ৰেড চিলি আধা চামুচ। বিলাহী আদাৰখিনি দি দিম। এনেদৰে চলাই দিম। লগতে ইয়াত নিমখ আধা চামুচ দি দিম। আগতে যিহেতু আধা চামুচ দিছিলোঁ, সেইটো কাৰণে আকৌ আধা চামুচ দি দিছোঁ। এতিয়া ঢাকনিখন দি পেলাই অলপ দেৰি সিজিবলৈ দিম বিলাহীখিনি। এতিয়া এবাৰ ঢাকনখন খুলি চাম। মাজে মাজে এনেদৰে লৰাই থাকিব। মছলাখিনি যিহেতু ভালদৰে হৈ গ'ল, তাৰ যিখিনি পানী আছিলে পানীখিনি শুকাই ধুনীয়াকৈ মছলাখিনি ৰেডি হৈ গৈছে। দেখিব পাৰিছে কেৰাহীত অকণো লাগি যোৱা নাই। এতিয়া চলেখিনি দি দিম ইয়াত, মানে কাবেলি বুটখিনি ভালদৰে লৰাই দিম মছলাখিনি লগোৱাকৈ। এতিয়া অলপ দেৰি এনেদৰে সিজিবলৈ দিম। কাবেলি বুটখিনি ধুনীয়াকৈ সিজি গৈছে আৰু ধুনীয়া কালাৰো আহিছে। দেখিব পাৰিছে কি ধুনীয়া হৈছে কাবেলি বুটৰ চব্জিখিনি। এনেদৰে কৰচটিৰে ভাঙি চাব। যদি এনেদৰে ধুনীয়াকৈ সিজি যায়, তেনেহ'লে জানিব যে আপোনাৰ কাবেলি বুটখিনি ধুনীয়াকৈ সিজি গৈছে। কাবেলি বুটৰ চব্জিখিনি এতিয়া বাউল এটাত উলিয়াই ল'ম ধুনীয়াকৈ। বাউল এটাত মই চলেখিনি উলিয়াই লৈছোঁ। লগতে মই কেঁচা জলকীয়া দুটা দি দিছোঁ আৰু লগতে ধনিয়া অলপমান দি দিছোঁ। মোৰ চলে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি মোৰ ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব। থেংক ইউ।